সকলোকে সুপ্রভাত জানাই আজির আমি মূল হেৰিটো আৰম্ভ কৰিব বিচাৰিছো। সো হে গাইজ, ওয়েলকাম টু ই-পাথশালা ইউটিউব চেনেল। আজি যি ভিডিও আছে এই ভিডিওটোত আমি এটা জবৰ বিষয়ে আলোচনা কৰিব বিচাৰিছো, আপোনালোকে এপ্লাই কৰিব পাৰিব। ডিসপ্লেত দেখি আছে যিটো জব আছে সেই জবটো হ'ব আপোনালোকৰ নাবাৰ্ডৰ অধীনত। নাবাৰ্ডৰ ফুল ফৰ্ম হৈছে আপোনালোকৰ নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট। যিকোনো কম্পিটিটিভ এক্সামত নাবাৰ্ডৰ ফুল ফৰ্ম সুধিব পাৰে, গতিকে আপোনালোকে ইয়াৰ ফুল ফৰ্মটো জানি থৈ দিব। গতিকে যিটো পোষ্ট আছে পোষ্টৰ নাম হৈছে আপোনালোকৰ ডেভেলপমেণ্ট এছিষ্টেণ্ট, ডেভেলপমেণ্ট এছিষ্টেণ্ট হিন্দী গ্ৰুপ বি 2022। গতিকে ভিডিওটোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থৈ দিব। গতিকে এতিয়া চাওক, ইয়াত লিখিছে নাবাৰ্ড এণ্ড অল ইণ্ডিয়া এপেক্স অৰ্গেনাইজেশ্যন হোলি অ'ন বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়ান ইনভাইটছ অনলি অনলাইন এপ্লিকেশ্যন ফ্ৰম ইণ্ডিয়ান চিটিজেনছ হেভিং নেচেচেৰী কোৱালিফিকেশ্যনছ ফৰ এপইণ্টমেণ্ট ইন নাবাৰ্ড ফৰ ফলোয়িং পোষ্ট। অৰ্থাৎ কোৱা হৈছে যে যিটো নাবাৰ্ড আছে অৰ্থাৎ নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট, ইয়াৰ এইটো আপোনালোকৰ ভাৰত চৰকাৰ মালিকীস্বত্ব ভাৰত চৰকাৰৰ আছে। আৰু তলত যিসমূহ পোষ্ট আছে, পোষ্টৰ যি ভেকেঞ্চি আছে, ভেকেঞ্চিসমূহৰ বাবে যিসকল আমাৰ ভাৰতীয় নাগৰিক কোৱালিফাইড তেওঁলোকক আবেদন কৰিবৰ বাবে তেওঁলোকক জনোৱা হৈছে। অনলাইন কেনেকৈ আবেদন কৰিব লাগিব তাৰ ওপৰত যদি আপোনালোকে ডিটেইল ভিডিঅ' বিচাৰে জাষ্ট কমেণ্ট কৰিব, মই এটা ভিডিঅ' বনাই কিনে দি দিম। গতিকে এতিয়া মই খুব ধুনীয়াকৈ আলোচনা কৰিব বিচাৰিছোঁ। ইতিমধ্যে ক'লোঁ যে পোষ্ট আপোনালোকৰ দুটা আছে, এটা আছে ডেভেলপমেণ্ট এছিষ্টেণ্ট আৰু এটা আছে ডেভেলপমেণ্ট এছিষ্টেণ্ট হিন্দী। গতিকে ভেকেঞ্চি যদি চাব যায় তেতিয়াহ'লে ডেভেলপমেণ্ট এছিষ্টেণ্টত আছে 173টা, ডেভেলপমেণ্ট এছিষ্টেণ্ট হিন্দীত আছে 4টা পোষ্ট। ডেভেলপমেণ্ট এছিষ্টেণ্টত যি 173টা পোষ্ট আছে তাত আপোনালোকৰ আনৰিজাৰ্ভত আছে 80টা, এছ চি এছ এ 21, এছ টি এঘাৰ, অ' বি চি 46, ই ডাব্লিউ এছ 15টা। যিটো হিন্দী আছে এইটো আনৰিজাৰ্ভ 3টা আৰু এছ টিৰ বাবে 1টা। যদিহে এজ লিমিট চায় তেতিয়াহ'লে ইয়াত আপোনালোকৰ সৰ্বনিম্ন 21, সৰ্বোচ্চ 35, দুয়োটাতে একে। মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন 1 ছেপ্টেম্বৰ 2022 তাৰিখলৈকে এইখিনি দিয়া হৈছে। ইয়াত চাওক আপোনালোকৰ ডেভেলপমেণ্ট এছিষ্টেণ্টত আপোনালোকৰ কোৱালিফিকেশ্যন কি হ'ব লাগিব, ইয়াত আছে বেচেলৰ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি ইন এনি ডিচিপ্লিন উইথ এ মিনিমাম অফ 50% মাৰ্কছ পাছ ক্লাছ ফৰ এছ চি এছ টি পি ডাব্লিউ বি ডি এক্স কেণ্ডিডেটছ ইন দ্য এগ্ৰিগেট ইউনিভাৰ্চিটিৰ পৰা আপোনালোকে বেচেলৰ ডিগ্ৰী, আমি সাধাৰণতে এইটো বি এ বি এছ চি বিকম সেইটোৱেই বুজোঁ, তাৰ পৰা আপোনালোকে 50% মাৰ্কছ লৈ পাছ কৰিব লাগিব। এইটো পাছ মাৰ্ক যদিহে এছ চি এছ টি পি ডাব্লিউ ডি হয় তেতিয়াহ'লে জাষ্ট আপোনালোকৰ পাছ মাৰ্ক থাকিলেই হ'ব। যদিহে হিন্দীৰ চাই তেতিয়াহ'লে ইয়াত চাব যে আপোনালোকৰ যিটো বেচেলৰ ডিগ্ৰী আছে সেইটো আপোনালোকে ইংলিছ বা হিন্দী মিডিয়ামত হ'ব লাগিব। যিটো বেচেলৰ ডিগ্ৰী আছে সেইটো হিন্দী বা ইংলিছ মিডিয়ামত হ'ব লাগিব, লগতে আপোনালোকৰ হিন্দী বা ইংলিছ এটা কম্পালচৰী ছাবজেক্ট হিচাপে থাকিব লাগিব, লগতে 50% মাৰ্কছ থাকিব লাগিব। যদি সেই এছ চি এছ টি পি ডাব্লিউ ডি এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে আপোনালোকৰ 5 মাৰ্কছ থাকিলেই হ'ব। নহ'লে আপোনালোকৰ বেচেলৰ ডিগ্ৰী উইথ হিন্দী এণ্ড ইংলিছ এজ মেইন ছাবজেক্ট উইথ পাৰ মিনিমাম 50% থাকিলেই হ'ব। ছেইম আপোনালোকৰ এছ চি এছ টি বি ডাব্লিউ বি ডি এক্স কেণ্ডিডেট হ'লে আপোনালোকৰ 5 মাৰ্ক থাকিলেই হ'ব। পে স্কেল অৰ্থাৎ দৰমহাৰ ক্ষেত্ৰত কোৱা হৈছে ইয়াত আপোনালোকে চাওক 13,150 টকাৰ পৰা সৰ্বোচ্চ আপোনাৰ আছে 34,990 টকা। গতিকে 20 ইয়াৰ্ছত এইটো দিয়া হৈছে। এপ্ৰক্সিমেটলি আপোনালোকে 32,000 টকাকৈ পাৰ মান্থ পাব। অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট কেতিয়াৰ পৰা হ'ব, এতিয়া চাওক 15 ছেপ্টেম্বৰৰ পৰা ইয়াৰ অনলাইন ইতিমধ্যে আৰম্ভ হৈছে আৰু লাষ্ট ডেট হৈছে 10 অক্টোবৰ তাৰিখ। গতিকে আপোনালোকে এই যি লিংক আছে এই লিংকৰ জৰিয়তে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব, যাৰ ওপৰত মই ভিডিঅ' বনাম যদিহে আপোনালোকে কমেণ্ট কৰি দিয়ে। আপোনালোকক অনুৰোধ কৰিছোঁ যে এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান আপোনালোকৰ যিমানবিলাক হোৱাটছআপ গ্ৰুপ আছে, ফেচবুক গ্ৰুপ আছে, সকলোতে শ্বেয়াৰ কৰক। গতিকে এই ভিডিঅ'টো ইমানেই চলে, আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হ'লেও উপকৃত কৰিলে। যদি ভাবে আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হ'লেও উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইবেট চেলে ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ইবেট চেলে ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য কোনো এটা ভিডিঅ'ত লোক পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়দীপ কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ, জয় আহোম।